नमस्कार आपुनि चाय आछे लाइव आवार मय जयंत माधव गोस्वामी जम्मू काश्मीर भयानक सन्त्रासबादी आक्रमणर दायित्व स्वीकार करिसे टीआरएफ হয় জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী সংগঠনৰ আৰত আছে টিআৰএফ পাকিস্তানৰ লস্কৰ ই তৈবাৰ হতে সম্পৰ্ক থকা জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী সংগঠন দা ৰেজিষ্টেন্স ফ্ৰণ্ট সমুকৈ টিআৰএফে স্বীকাৰ কৰিছে আক্ৰমণৰ দায়িত্ব মোদী তৃতীয়টো কাৰ্যকালৰ শপত গ্ৰহণ চলি থকাৰ সময়তে জম্মু কাশ্মীৰত তীৰ্থযাত্ৰীৰ ওপৰত সন্ত্ৰাসবাদীয়ে চলাইছিল ভয়াবহ আক্ৰমণ সন্ত্ৰাসবাদী আক্ৰমণৰ পিছতে জম্মু কাশ্মীৰৰ পৌনীৰ ৰিয়েচিত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা অঞ্চলটোতে বাহৰ পাতি থকা সন্ত্ৰাসবাদীৰ বিৰুদ্ধে চলিছে নিৰাপত্তাৰক্ষীৰ নিৰন্তৰ অভিযান ড্ৰোনৰ সহায়তো চলিছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদীৰ আঁৰত আছে টিআৰএফ দা ৰেজিষ্টেন্স ফ্ৰণ্ট নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে ঘটনাৰ পিছতে পৌনী ৰিয়েচিত এনেদৰে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ড্ৰোনৰ সহায়ত অভিযান চলাই থকা হৈছে ঘটনাস্থলীৰ আশে পাশে সন্ত্ৰাসবাদী লুকাই থকাৰ অনুমান কৰি সেনা আৰক্ষীয়ে জোৰদাৰ নিৰন্তৰ অভিযান চলাই আছে প্ৰতিখন যান বাহনত তন্ন তন্নকৈ তালাচী চলোৱা হৈছে তীৰ্থযাত্ৰীৰ বাছৰ ওপৰত ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে যি নেকি কালি মোদী চৰকাৰৰ NDA চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ শপত গ্ৰহণ অনুষ্ঠান চলি থকাৰ সময়তে এক অস্থিৰ পৰিস্থিতিৰ সৃষ্টি কৰিলে জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীয়ে দেশত চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠান চলি থকাৰ সময়তে জম্মু কাশ্মীৰৰ পৌনী ৰিয়েচিত সংঘটিত হ'ল এই ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ বৰ্বৰতাৰ বলি হ'ল তীৰ্থযাত্ৰী সন্ত্ৰাসবাদীৰ আক্ৰমণত নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত পৰি গ'ল অমৰনাথ তীৰ্থযাত্ৰীৰ বাছখন আৰু এই ঘটনাত শিশু আৰু মহিলাকে ধৰি 9 তীৰ্থযাত্ৰীৰ কৰুণ মৃত্যু হয় অমৰনাথলৈ যোৱা তীৰ্থযাত্ৰীৰ বাছত সন্ত্ৰাসবাদীয়ে অতৰ্কিতে গুলীচালনা কৰাত নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰে বাছখন ঘটনাস্থলীত নিহতসকলৰ লগতে আহত তীৰ্থযাত্ৰীক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নিহতসকলৰ ভিতৰত কেইবাগৰাকীও শিশু আৰু মহিলা আছে এই ঘটনাত গুৰুতৰভাৱে আহত 33গৰাকী তীৰ্থযাত্ৰী ইয়াৰে কেইবাজনৰো অৱস্থা সংকটজনক নিহতৰ সংখ্যা বৃদ্ধিৰ আশংকা কৰা হৈছে শিৱখাৰীৰ পৰা কাটাৰলৈ গৈ আছিল তীৰ্থযাত্ৰীৰ বাছখন ইতিমধ্যে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে গুলীৰ খালী কাৰ্টিজ এনেদৰে ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত কৰি সমগ্ৰ জম্মু কাশ্মীৰ তথা সমগ্ৰ দেশকে অস্থিৰ কৰাৰ চেষ্টা চলালে সন্ত্ৰাসবাদীয়ে পাকিস্তানৰ লস্কৰ ই তৈবাৰ সমৰ্থন পুষ্ট টি আৰ এফে এই ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত কৰাৰ দায়িত্ব স্বীকাৰ কৰিছে তীৰ্থযাত্ৰীৰ এখন বাছক টাৰ্গেট কৰি ল'লে সন্ত্ৰাসবাদীয়ে ধাৰাবাহিক গুলীচালনা কৰিলে সন্ত্ৰাসবাদীৰ নিৰৱিচ্ছিন্ন গুলীচালনাত থিতাতে প্ৰাণ হেৰুৱালে বাছ চালকজনে আৰু তাৰ পিছতে নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিল তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া অমৰনাথলৈ যাত্ৰা কৰা বাছখনে য'ত থিতাতে প্ৰাণ হেৰুৱালে শিশু মহিলাসহ 9 তীৰ্থযাত্ৰীয়ে 33জনক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে ইয়াৰে কেইবাজনৰো অৱস্থা সংকটজনক ইয়ালৈ চাই নিহতৰ সংখ্যা বৃদ্ধিৰ আশংকা কৰা হৈছে আৰু ঘটনা সংঘটিত হোৱাৰ পাছত এতিয়া তীব্ৰ তালাচী অভিযান চলোৱা হৈছে জোৰদাৰ অভিযান চলাই থকা হৈছে নিশাৰে পৰা সমগ্ৰ অঞ্চলটো নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে নিৰাপত্তাৰ অভেদ্য বেহুত পৰিণত কৰা হৈছে সমগ্ৰ অঞ্চলটো এটাৰ পিছত আনটো ভয়ানক আক্ৰমণৰ ঘটনা সময়ে সময়ে কৰি গৈছে সন্ত্ৰাসবাদীয়ে আৰু সন্ত্ৰাসবাদীকো সমস্যাত প্ৰত্যুত্তৰ দি গৈছে মোদী চৰকাৰে আৰু মোদী চৰকাৰৰে তৃতীয়টো শপত গ্ৰহণত এই ধৰণৰ এটা সন্ত্ৰাসবাদী কাৰ্যকলাপৰে আচলতে কি বাৰ্তা দিয়া চেষ্টা চলাইছে সন্ত্ৰাসবাদীয়ে আমি দেখুৱাইছোঁ এই মুহূৰ্তত এটা নতুন দৃশ্য আপোনাক ফুল স্ক্ৰীণত এয়া চাওক এয়া সেই অভিশপ্ত বাছখন সেই তীৰ্থযাত্ৰীৰ বাছখন যাক টাৰ্গেট কৰি লৈছিল সন্ত্ৰাসবাদীয়ে চিচি কেমেৰাত বন্দী হৈছে ঘটনাৰ কিছু সময় পূৰ্বৰ এই দৃশ্য এই তীৰ্থযাত্ৰীৰ বাছখনক পিছে পিছে অনুসৰণ কৰি গৈছিল সন্ত্ৰাসবাদীৰ দলটো এখন জীপত আৰু পিছে পিছে যোৱা এই জীপখনৰ পৰাই সন্ত্ৰাসবাদীয়ে ধাৰাসাৰ গুলীচালনা কৰিছিল বাছখনলৈ আৰু চালকজনে থিতাতে প্ৰাণ হেৰুৱাইছে যাৰ পৰিণতিত নিয়ন্ত্ৰণ হেৰুৱাই বাছখন দ খাৱৈত বাগৰি পৰিছিল আৰু তাৰ পিছত সেই কৰুণ ঘটনা সেই ভয়ানক ট্ৰেজেডি য'ত নিৰীহ 9 তীৰ্থযাত্ৰীয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ল
জম্মু কাশ্মীরত সংঘটিত সন্ত্রাসবাদীর আক্রমণক তীব্র গরিহণা দিছে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। পরিস্থিতির বুজ লৈ এই জঘন্য কাণ্ডর আঁরত থকা সকলক কঠোর শাস্তি দিয়া হব বলে একযোগে ঘোষণা। নিহত সকলের পরিয়াললৈ সমবেদনা জ্ঞাপন করার লগতে আহত সকলক উপযুক্ত চিকিৎসা ব্যবস্থা গ্রহণ করার নির্দেশ দিয়ে। আনহাতে সন্ত্রাসবাদীর আক্রমণক তীব্র গরিহণা জানাই কেন্দ্রীয় মন্ত্রী অমিত শাহে দোষীক কোনোপধ্যেই রেহাই দিয়া নহব বলে প্রকাশ করে। লগতে উচ্চ পর্যায়ের বিষয়ের ঘটনার বুজ লয় অমিত শাহেও। দেশের এনডিএ সরকারের শপথ গ্রহণের সময়তে জম্মু কাশ্মীরত হওয়া সন্ত্রাসবাদী আক্রমণক কঠোর ভাষায় গরিহণা দিয়ে কংগ্রেসের সভাপতি মল্লিকার্জুন খার্গেই। আনহাতে সন্ত্রাসবাদীর আক্রমণক কা পুরুখালী আখ্যা দিয়ে রাহুল গান্ধীয়ে জম্মু কাশ্মীরের নিরাপত্তা ব্যবস্থাত উদ্বিগ্নতা প্রকাশ করে। ইফালে গৌরব গগৈও এই ঘটনাক নিন্দা করে সরকারক তাৎক্ষণিক ব্যবস্থা গ্রহণ করবল দাবি জানায়। इसमें कोई दो राय नहीं है कि एक बहुत ही अनफॉर्चुनेट इंसिडेंट हुआ है और ये इनिशियली जो हमें रिपोर्ट्स आई वो यही है कि मिलिटेंट्स घात लगाए बैठे थे और उन्होंने उस बस के ऊपर फायर किया जो कि शिवपुरी से निकली थी और टुवर्ड्स कटरा जा रही थी। उसकी वजह से जो ड्राइवर है उसका बैलेंस जो है वो बिगड़ा और वो नीचे बस जो है वो खाई में चली गई। रेस्क्यू ऑपरेशन जो है वो अभी कम्प्लीट किया जा चुका है। 9 आर फियर डेड राइट नाउ एंड 33 इंजर्ड हुए हैं, उनको इमीडिएटली नारायणा हॉस्पिटल और डिस्ट्रिक्ट हॉस्पिटल रियासी के लिए एम्बुलेंसेस को निकाल दिया गया। ये लोकल्स नहीं है, अभी उनकी आइडेंटिटीज जो है वो क्लियर नहीं हो पाई हैं, बट जो अभी इनिशियली पता चला है दे मे बी बिलोंग टू यू। देखिए ऑलरेडी हम देखते आए हैं जब भी कोई मिलिटेंसी कोई इंसिडेंट हुआ है तो उसके बाद हम लोग वैसे ही हाई अलर्ट पे हमेशा से रहे हैं, तो आज भी और पिछले कई दिनों से वी वर ऑन हाई अलर्ट। और ये सारी जो शिवखोरी श्राइन है उसको पूरे तरीके से सिक्योर किया गया था, उसके आसपास के इलाकों में भी बड़े दिन से हम अपनी एरिया डोमिनेशन की एक्टिविटीज और बाकी VDGs के साथ हमने उनके साथ फायरिंग प्रैक्टिस भी करी थी और उनको सबको अलर्ट पे ही रखा गया था। मैं अपने परिवार के साथ नाथ से घोड़े से दर्शन करके आ रहा था। अच्छा, फिर कटरा के लिए जा रहा था। ठीक है, मेरी कटरा से ट्रेन थी 9:45 की। अच्छा, रास्ते में अचानक से फायर हुई। अच्छा, और ड्राइवर को क्या हुआ? अच्छा, डिसबैलेंस लिया। अच्छा, और गाड़ी खाई में गिर गई। अच्छा, ठीक है। ये तुम शिवपुरी से वापिस आ रहे थे? हाँ। अच्छा, तुम्हारे रहने वाले कहाँ के हो आप? भैया हम तो रहने वाले कानपुर के भी हैं। कानपुर से? जी, लेकिन मेरा जिला गोंडा है। गोंडा? मैं अपनी दीदी और जीजा के साथ आया था दर्शन करने। हम इस समय उसी घटनास्थल पर मौजूद हैं जहां बीती कल शाम को आतंकियों की तरफ से कायराना हरकत को अंजाम दिया गया था। श्रद्धालुओं से भरी बस के ऊपर जो है वो हमला किया गया था। ये वही स्पॉट है जहां पर पहली गोली जो थी वो उस चालक को लगाई गई थी जो चालक श्रद्धालुओं से भरी हुई बस को चला रहा था। ये तस्वीरें आप साफ तौर पर देख सकते हैं कि अभी जो है वो सेना के जवान जो है वो अत्याधुनिक हथियारों से लैस होकर के जो है वो अब कहीं ना कहीं सर्च ऑपरेशन को जो है वो अंजाम देंगे। ये एक्सक्लूसिवली तस्वीरें आपको नेटवर्क 18 की तरफ से दिखाई जा रही हैं और ये अब ये घना जंगल जो है वो खंगालने की कोशिश करेंगे। मेरे वीजे आपको दिखाने की कोशिश करेंगे, ये जो ऊपरी इलाका है ये बिल्कुल जो है वो घना जंगल है और अगर मेरे नीचे वाली की तरफ की अगर बात करें वो भी जो है वो घना जंगल है। ये सुरक्षा जो कर्मी हैं भारतीय सेना के जवान जो हैं वो अब लगातार जो है वो पूरे इलाके को खंगालेंगे। सुबह सुबह की ये तस्वीरें हैं और ये सुरक्षा बल जो है वो अत्याधुनिक हथियारों से लैस होकर के अब जो है वो छानबीन पूरे जंगल की करेंगे कि आखिरकार आतंकी जो है वो वारदात को अंजाम दे करके कैसे जो है वो निकले। लेकिन मैं स्पॉट की कुछ तस्वीरें कुछ झलकियाँ दिखाना चाहता हूँ। ये वही मोड़ है जहाँ पर आतंकियों की तरफ से कल हमला किया गया था, जिसके बाद जो है कुछ मीटर आगे जाने के बाद जाकर के बस जो है वो सीधी गहरी खाई में जो है वो लुढ़क जाती है क्योंकि चालक का बिल्कुल भी नियंत्रण अपने वाहन पर नहीं रहता है। ये तस्वीरें आपको दिखाई जा रही हैं नेटवर्क 18 पर एक्सक्लूसिवली और ये यहाँ तक यानी कि कुछ मीटर तक जो है वो चालक
जरूर अपने वाहन को सुरक्षित, श्रद्धालुओं को सुरक्षित जो है वो पहुँचाने की कोशिश करता है। चालक और सहचालक को टारगेट बनाया गया था और दोनों की जो है वो मृत्यु हो चुकी है और अब कई सारे श्रद्धालु जो हैं वो भी घायल हैं। 33 के करीब श्रद्धालु जो हैं वो घायल हैं और मृतक की जो पहचान है वो फिलहाल बाहरी राज्यों से ही बिलोंग करते हैं। 9 यात्रियों की मौत हुई है इस घटना में और 33 के करीब श्रद्धालु जो हैं वो गंभीर अवस्था में हैं। और फिलहाल अभी तक की अगर जानकारी की बात करें तो सुरक्षा जो है वो चाक चौबंद कर दी गई है। साथ ही 2 मोड़ अगर आगे की अगर बात करें तो राजौरी जिला जो है वो शुरू हो जाता है। राजौरी ज़िले की सरहद जो है वो बिल्कुल ही नज़दीक है और इस स्पॉट को जो है वो झंडी मोड़ जो है वो कहा जाता है और ये कंडा इलाका है जहाँ पर कल इस घटना को आतंकियों की तरफ से अंजाम दिया गया था। न्यूज़ 18 नेटवर्क के लिए करणदीप सिंह, रियासी। हिंसार जुई जलिये आसे मणिपुरर जिरीबामत। क्रमात अस्थिर अशांत हो पड़े मणिपुरर जिरीबाम। शुक्रबारे एजन लोकर मूर काटि हत्या करार लगते केबाटाओ घरत अग्निसंजोग करार पिछरे पड़ा अंचलटोत एतियाओ अब्याहत आसे तीव्र आतंक और उत्तेजना। इतिमध्ये आतंकित लोकसकले घर बाड़ी एरी पलायन करिछे। जिरीबामर पड़ा कासार सीमांतरे अहोमत प्रवेश करिछे श श आतंकित लोक। इयार बाबे कासार सीमांतत निरापत्तारक्षी मोतायन करार लगते हाई एलार्ट जारी करा हैछे। जिरीबाम कासारर सीमांतवर्ती गांवसमूहतो अहोम आरक्षीर कमांडर लगते अतिरिक्त निरापत्ता बाहिनी मोतायन करा हैछे। এতিয়ালৈকে 600 অধিক লোকে অসমত প্ৰৱেশ কৰি আশ্ৰয় লৈ আছে। অৱশ্যে এইসকল লোকৰ বাবে প্ৰশাসনে সাহায্য শিবিৰৰ ব্যৱস্থা নকৰাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। কাছাৰ আৰক্ষী অধীক্ষক আৰু বিধায়ক কৌশিক ৰায় স্পৰ্শকাতৰ অঞ্চলসমূহ পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লৈছে। ইফালে মণিপুৰৰ পৰিস্থিতিয়ে ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে। আতংকিত লোকসকলে মণিপুৰৰ পৰা অসমৰ দিশে পলায়নৰ চেষ্টা কৰিছে। 24 ঘণ্টাই আমাৰ ইয়াত পুলিচে তেওঁলোকৰ ডিউটি কৰ্তব্য কৰি আহিছে আৰু এইটো আমাৰ শীৰ্ষ মহলৰ পৰা আমাৰ নিৰ্দেশ আছে যাতে কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্য আহি পেলাই কৰি কোনো যাতে সম্পাদন কৰিব নোৱাৰে তাৰ কাৰণে মই সষ্টম হৈ আছোঁ। আৰু কোনোবাই যদি এনেকুৱা কোনোবা কিছুমান উপাদানে যদি এনেকুৱা কিবা কৰিব মানে তেওঁলোকে কৰিবলৈ বিচাৰে বা কিবা বিভ্ৰান্তিকৰ পৰিস্থিতি সৃষ্টি কৰিবলৈ বিচাৰিলে তেওঁলোকৰ প্ৰতি কঠোৰতম আইনগত ব্যৱস্থা ল'বলৈ আমি তৎপৰ হৈ আছোঁ। যোৱা 2 বছৰ আগতে যেতিয়া গণ্ডগোল হৈছিলে বহুত ইয়াতে আশ্ৰয় লৈছিলে কিন্তু আমি আমাৰ ইয়াতে শান্তি বজাই ৰাখিব পাৰিছিলোঁ। ইয়াতে লক্ষীপুৰত পিচ কমিটিৰ গোটেই যিমান কমিউনিটি আছে সব কমিউনিটিলৈ আমি পিচ কমিটিৰ মিটিং ৰাখিছোঁ যাতে মণিপুৰত যি হৈছে ইয়াত যাতে কোনো প্ৰভাৱ আমাৰ কাছাৰত বা অসমত যাতে নপৰে। নাই এতিয়া তেওঁলোকে নিজৰ ৰিলেটিভ বা পৰিয়ালৰ লগতে আছে। যোৱা পৰহি দিনা 250 লোক মানুহ আহিছিলে, আজি 300-350 আহিছে এতিয়ালৈ আমি যি খবৰ পাইছোঁ। তো এতিয়া আমিও কথা পাতি আছোঁ যাতে নতুন কি ব্যৱস্থা কৰা যায় কিন্তু বহুত নিজে নিজে পৰিয়ালত নিজে নিজৰ আমাৰ যি সম্প্ৰদায়ৰ মানুহবিলাক আছে তেওঁলোকৰ ঘৰতে তেওঁলোকে এতিয়ালৈ আশ্ৰয় লৈছে। কাছাৰৰ পৰা আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। অনিৰুদ্ধ, বিগত বৰ্ষৰ যি 3 মে'ৰ পৰা হিংসাৰ জুই মণিপুৰত জ্বলিছে আৰু সেই জুইকুৰা আকৌ এবাৰ এনেদৰে দপদপকৈ জ্বলিছে এইবাৰ জিৰিবামত। শ শ লোকে কাছাৰত প্ৰৱেশ কৰা তথ্য আহিছে, লক্ষীপুৰলৈ পলাই আহিছে প্ৰাণৰ মমতাত। গতিকে পৰিস্থিতি বৰ্তমান কেনেকুৱা? একদম ঠিক জয়ন্ত, যোৱাকালি আমি কাছাৰ আৰক্ষী অধীক্ষক গুমাল মাহাতো যেতিয়া আহি ডেইলি তাতে গৈ মনিটৰিং কৰি আছে তাৰ কনভয়ৰ লগত আমিও সোমাইছিলোঁ। আমি সোমাই যিটো বৰ্ডাৰখনৰ যিমানখিনি গাঁও আছে এই আমাৰ কাছাৰৰ যে লক্ষীপুৰ সমষ্টিৰ এখন 100 মিটাৰৰ দলং, দলঙৰ তলেদি জিৰি নদীখন যায়। এই দলঙৰ এইপাৰে আমাৰ বৰ্ডাৰ আৰু এই দলং ক্ৰছ কৰিলে জিৰিবা মানৱ হৈ যায়। কিন্তু এই দলং পোৱাৰ আগতে এটা ৰাস্তা দি ভিতৰত গৈ আমি একদম বৰ্ডাৰ বহুতকেইটা গাঁৱত গৈছোঁ, বহুতকেইটা গীৰ্জাঘৰত দেখিছোঁ। তাতে আৰক্ষীক নিয়মৰ মতে এটা ঠাইত ৰখিছিলে। তো সুধিছোঁ ছাৰ ইয়াতে কিয় ৰখিছে, তেতিয়া ক'লে যে ইয়াতে 60 মান পৰিয়াল আছে, মেথে মণিপুৰী, তাৰপিছতে কুকি গাঁওকেইটা। তো আমাৰ এটা চিন্তা থাকে যে এনেদৰে ইয়াতে প্ৰভাৱ পেলাব নে নাই। এইটো নহয় আৰু মই বিধায়কক সুধিছিলোঁ, লক্ষীপুৰ বিধায়ক কৌশিক ৰাগ,
13,000 ভোটার আছে কুকি আর মার্চ সম্প্রদায়ের লোক লক্ষ্মীপুর আর মেতে মণিপুর 19,000, কিন্তু এইফালে এনে কেতিয়াও দেখা নাই যত যেটা যত মণিপুর এটা হয়ে আছে। আর এইটাই কথা একদম স্পষ্ট করে দিছে যে আমার ইয়াতে যেন এনেদরে কোনো অবস্থাতে কোনো মণিপুর যে হয়ে আছে ইয়াতে হয়। এইটার কারণে আজি একটা পিস মিটিংও আছে লক্ষ্মীপুর, সব সম্প্রদায়ের যিমানখিনি মানুষ আছে আর যিমানখিনি আইছে তারপরা সবক লৈ বহি একটা ক্লিয়ার বার্তাটা দিয়া হব যে আমার ঠাইত যেন কোনো ধরনের এনেকা মণিপুর যেনকা পরিস্থিতি হয়েছে ইয়াতে যেন নহয়। জয়ন্ত, নিরাপত্তার ক্ষেত্রে কি ব্যবস্থা গ্রহণ করা হয়েছে? ইতিমধ্যে সীমান্ত রেড এলার্টও জারি করা হয়েছে, যখন লোকে প্রাণর মমতাত ওলাই আহিছে তেওঁলোকৰ নিরাপত্তার ক্ষেত্রে কি ব্যবস্থা গ্রহণ করা হয়েছে? হয় জয়ন্ত, যাকালি দেখিছো খালি এডিশনেল ফোর্সেস, মানে খুঁজেছিল আরক্ষী অধিকার তোমার মতো কোথায় আমি কিমান নাম্বার এই নকোম, কিন্তু যেটা আমি ঠাইত ভ্রমণ করে দেখিছো গাঁও গাঁয়ে বহুত ঠাইত রোড পেট্রোলিং আছে, আসাম রাইফেলসর গাড়ি দিয়েও পেট্রোলিং চলাইছে, 24x7 পেট্রোলিং চলাইছে, খালি পেট্রোলিংও নয় বহুত ঠাইত রোড লাইনিং পার্টিও রখা হয়েছে, আর আসাম কমান্ডর আসাম পুলিশ কমান্ডর একটা প্লেটুনও দিয়া হয়েছে তাতে যেটো রাউন্ড করি আছে, কেনো এই ঠাইত যেটো আজি এতালেক খালি 600 জন আহিছে, কিন্তু এই আরো বাড়িব পারে পরিস্থিতি জিরিবামো কেনেকুয়া হয়। জয়ন্ত ধন্যবাদ, অনিরুদ্ধ আপনার ধন্যবাদ জ্ঞাপন করছো। আর এনেদরে ক্রমাৎ উত্তেজনা বৃদ্ধি পাইছে যে জিরিবাম, তার বিভিন্ন জাতির লোক বাস করে, কুকি মেইটে অমণিপুরী লোক বাস করে, মুসলমান লোক বাস করে, বিভিন্ন লোকের বসতিস্থল জিরিবাম, জিরিবামত শুকুরবারের এনেদরে হিংসার জুই জ্বলি আছে, আর যার বাবে পুনের বিগত বর্ষর দরে এইবেলিও অসমত প্রবেশ করেছে প্রাণর মমতাত, কাছাড়ত প্রবেশ করেছে, লক্ষ্মীপুরত আহি আশ্রয় গ্রহণ করেছে প্রায় 600 লোকে। লাইভ আওয়ারত খবরধারা অব্যাহত রাখিম, সময় হয়েছে একটা চমু বাণিজ্যিক বিরতি। এইটো মাইথান স্টিল নহয়। ও, ওচর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। টেক্সট হেডলাইনস আগবঢ়াইছে এভরিডে মশালা। সুগন্ধ রং আর সাদ খাটি এভরিডে দিয়ে আহারর জুটি। এভরিডে স্পাইসেস 100% টেস্ট। এভরিডে স্পাইসেস বেস্ট। মনত রাখিব ভাল করে হব লাগিব আয়োজন। এভরিডে মশলা টেস্টি হব ভোজন। এভরিডে স্পাইসেস 100% টেস্ট। এভরিডে স্পাইসেস বেস্ট। সুগন্ধ রং আর সাদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি। এভরিডে স্পাইসেস 100% টেস্ট। Text headlines আগবঢ়াইছে এভরিডে মশালা।